আপোনালোকে মোৰ মাতটো শুনা পাইছে হেল্ল' হেলো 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 থেংক ইউ গাইজ ফৰ লেটিং মি ন' যে মোৰ চাউণ্ড নাছিলে ধন্যবাদ চ' আজিৰ এই ক্লাছত আমি বাইশ হাজাৰৰ ভেকেঞ্চিৰ কাৰণে প্ৰিপেৰেশ্যন কৰি আছো সেই বাইশ হাজাৰৰ ভেকেঞ্চিৰ লগতে আৰু এটা কথা আপোনালোকক কৈ দিওঁ ডি এম ই এক্সাম বা আগন্তক যিকোনো এক্সাম আজিৰ মই ক্লাছত থাৰ্টি ফাইভটা পয়ত্ৰিশটা প্ৰশ্ন লৈ আহিছো তাৰে এটা হ'লেও আপোনালোকে আগন্তক এক্সামত দেখা পাব একজামছবোৰত এনেকুৱা টাইপৰ কুৱেশ্যন চ' আজিৰ কুৱেশ্যনটো বহুত ইম্পৰ্টেণ্ট হয় চাব ভালকে অ'কে

টপিক ৱাইজ আপোনালোকে এই বেচত এনৰোল হ'ব লগতে এ পি ডি চি এলৰ কাৰণে যদি আপোনালোকে প্ৰিপেৰে আপোনালোকে পাৰ্চেজ কৰিব পাৰে লগতে মাহাপেক্সৰ পৰা আৰম্ভ কৰি কমিউনিটিত কিন্তু মোৰ লগত জইন হ'বলৈ নাপাহৰিব এনিৱেইজ আজিৰ প্ৰথম প্ৰশ্ন দ্য অথাৰ অফ অসমীয়া সাহিত্যৰ বুৰঞ্জী ইজ কোন আছিলে অসমীয়া সাহিত্যৰ বুৰঞ্জীৰ অথাৰ আনচাৰ দিয়ক আনচাৰ দিয়ক প্ৰশ্ন প্ৰশ্ন হয় প্ৰথম প্ৰশ্নৰ উত্তৰ চি বুলি কৈছে বহুতে বহুতে অপশ্যন চি কৈছে বিকাশে কৈছে আমাৰ বিটুৱে কৈছে পংকজে কৈছে আমাৰ প্যাৰা ভাৰত মৎকা চদাগৰ আমাৰ ত্ৰিনয়ন বৰুৱা ajay das the right answer is what the right answer is indeed option c option c debendronat besbura is the right answer very good guys this is the spirit we need next question what type of right is right to vote in election of parliament parliament of election of a to kenequa type of right right to vote in elections এইটো প্ৰশ্ন খুবেই ইম্পৰ্টেণ্ট প্ৰশ্ন হয় আপোনালোকে এ কৈছে লিগেল ৰাইট কিছুমানে চি কৈছে ইকুইটেবল ৰাইট কিছুমানে এ কৈছে লীনা বিটু ৰিচা কেডি ভাস্কৰ বিকাশ ডেকাই কৈছে কনষ্টিটিউচনেল আৰু বিকাশে যোনটো আনচাৰ দিছে ত্ৰিনয়নেও সেইটোৱে দিছে কনষ্টিটিউচনেল ৰাইট আৰু সেইটোৱে শুদ্ধ হৈছে আমাৰ শুদ্ধ উত্তৰ দিব পাৰিছে ভেৰি নাইচ ভেৰি নাইচ শ্ৰীমন্তও আমাৰ শুদ্ধ উত্তৰ দিছে ঋচায়েও শুদ্ধ দিছে অকে চনষ্টিটিউচনেল ৰাইট হয় মনত ৰাখিব উচনেল ৰাইট ঠিক আছে ৰাইট টু ভোট ইন ইণ্ডিয়া ইজ আ কনষ্টিটিউচনেল ৰাইট ৰাইট টু ভোট ইজ গেৰেণ্টেড বাই কনষ্টিটিউচন অফ ইণ্ডিয়া আণ্ডাৰ আৰ্টিকেল থ্ৰী টুৱেণ্টি চিক্স চ' কোনটো আৰ্টিকেলৰ আণ্ডাৰত পৰে থ্ৰী টুৱেণ্টি চিক্স এইটোও মনত ৰাখিবলগীয়া কথা যে এই যোনটো ৰাইট টু ভোট কনষ্টিটিউচনেল ৰাইটটো কোনটো আৰ্টিকেলত পৰে থ্ৰী টুৱেণ্টি ছিক্সত পৰে ঠিক আছে চ' দা চিক্সটি ফাৰ্ষ্ট কনষ্টিটিউচনেল এমেণ্ডমেণ্ট অফ নাইনটিন এইটি এইট নাইটি এইটৰ এইটোৱে ৰিডিউচ কৰে দ্য ভটিং এইজ ইলেকশ্যন টু লোকসভা এণ্ড আপোনালোকে পলিটিৰ জ্ঞান ৰাখিব লাগে ঠিক আছে হু ৱাজ ৰেচপিবল কোন ৰেচপনচিবল হয় জালিয়ানৱালা বাঘ মাছাকৰে নাই কোন হ'ব ইয়াৰ কি হব শুদ্ধ উত্তৰ উই হেভ দা অপশ্যন আৰু আপোনালোকৰ সময় আৰম্ভ কৰি দিলো কি হব হোৱাট ইজ দা ৰাইট আনচাৰ হোৱাট ইজ দা ৰাইট আনচাৰ কি হব ইয়াৰ ৰাইট আনচাৰ নবিনে অলৰেডি আনচাৰ দিছে অপচন এ বি বহুতে কৈছে বহুতে বেলেগ বেলেগ আনচাৰ দিছে দা ৰাইট আনচাৰ ইজ অপশ্যন বি অপশ্যন বি

आ ट्रेनया अजय सीमांता सागोरिका मौत का सौदागर केडी तापिसते लीना अजय सबे आंसर दिस से मेरा प्यारा भारत आंसर दिसले ऊपर गोल राहुल गोगोय गो, गो, जुग मानव भूया वेरी नाइस मूविंग अहेड नेक्स्ट क्वेश्चन सो जेनेटिक्स ইজ ৰিলেটেড টু দ্য ষ্টাডি অফ জেনেটিক আমি কওঁ নহয় এই আমুকৰ বোলে চুগাৰ আছে আৰে নক'বা তাৰটো জেনেটিক প্ৰব্লেম হয় এই যোনটো জেনেটিক ষ্টাডি হয় সেই ষ্টাডিটো ষ্টাডিটো ৰিলেটেড টু ৱাট কাৰ লগত ৰিলেটেড হৈ আছে সোনকালে সোনকালে চেচনটো আপোনালোকে ষ্টাৰ্ট হোৱা

তেওঁলোকৰ আনচাৰ ৰাইট হৈছে ভেৰি নাইচ হেৰিটি ইজ দ্য ৰাইট আনচাৰ আৰু এটা কথা আপোনালোকক শ্বেয়াৰ কৰি দিয়ক আপোনালোকৰ ফ্ৰেণ্ডছ গ্ৰুপত মেৰা পেৰা ভাৰত ট্ৰেভেল উইথ ত্ৰিনায়ন ত্ৰিনায়ন গুণাজিত ৰিচা সবেই শ্বেয়াৰ কৰি দিয়ক মুভিং এ হেড আৰু যোনে যোনে লাইক কৰা নাই লাইক কৰি দিব হু ৱাজ দ্য অনলি মুছলিম লেডি ক'ব লাগে ইয়াৰ আনচাৰ দিয়ক আৰু যদি বিচাৰে এনেকুৱা কনটেণ্ট মই সদায় আঠটা বজাত লৈ আহো শ্বেয়াৰ কৰি দিয়ক উইথ ইয়ৰ ফ্ৰেণ্ডছ এণ্ড আপোনালোকে লাইক কৰি দিয়ক চেকচনটো এটা এটা লাইক কৰি দিয়ক ঠিক আছে চ' চবে আনচাৰ দি আছে ভেৰি নাইচ ভেৰী নাইচ কিছুমানে আজি বহুতে লাভ ৰিয়েক্ট কৰি আছে ৰাইট আনচাৰ আমি এন চি আৰ টি যদি বুক আপোনালোকৰ যদি মনত আছে এন চি আৰ টি চিক্সৰ যদি কিতাপখন আপোনালোকৰ মনত আছে আপোনালোকে পাইছিলে তাৰ হিষ্ট্ৰীত ৰাজিয়া চুলতান ইজ দ্য ৰাইট আনচাৰ অপশ্যন বি ইজা ৰাইট আনচাৰ পঢ়িবলৈ যদি ইচ্ছা আছে এন চি আৰ টি পঢ়িও আপুনি পৰীক্ষাত পাছ কৰি যাব পাৰিব উত্তীৰ্ণ হ'ব পাৰিব এটা চিট আপুনি লৈ ল'ব পাৰিব মুভিং এহেড নেক্সট কুৱেশ্যন নেক্সট কুৱেশ্যনৰ আগত অকণমান চাই লওক ৰাজিয়া চুলতানা ৱাজ দ্য ফাৰ্ষ্ট ৱেমেন চুলতানত অফ ইণ্ডিয়া এণ্ড ৰুল দ্য কৰ্ট অফ দেলহি ফ্ৰম দ্য এণ্ড হয় তেওঁলোকে আপোনালোকে যদি টুৱেলভৰ ইকনমিক্সটো পঢ়িছে তাতে আপোনালোকে পাইছে কথা চেল্ফেল ফৰ ফাইনেন্সিং পুৰ মই আপোনালোকক এই হেৰিৰ বিষয়ে কৈ থাকো পৰ ফাইনেঞ্চিঙৰ বিষয়ে কি হয় এইটো বাংলাদেশত ইয়াৰ হেৰি বহুত দেখিছো কি বুলি কয় আপোনালোকে দেখিছে তাতে কি আছিলে ধৰি লওক প'ৰ মানুহ আছে তেওঁলোকে এটা গ্ৰুপ বনাই আৰু চবে পইচা মিলি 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 এজন মানুহক দিয়ে চ সেইজন মানুহে লোন এজ লোন সেইটো লয় আৰু নিজৰ বিজনেচ এটা কৰে আকৌ চবে সেইটো ইউজ কৰে সেনেকুৱা চেছ এনেকুৱা টাইপৰ এটা গ্ৰুপকে চেল্ফ হেল্প গ্ৰুপ বুলি কোৱা হয় আৰু এটা কথা কেৱল এইখিনিয়ে নহয় আপোনালোকে এই যদি আচাম ইয়াৰৰ বুকখন পঢ়িছে তেন্তে আমি পাঁচ মিনিট যেতিয়ালৈকে কাৰেণ্টটো নাহে আজি মোৰ দিনৰ ক্লাছটো এনেকে এতিয়া ক্লাছটো মই বেয়া হ'ব দিব নিবিচাৰো দুই মিনিটতে লাইন এটা আহি যায় ইয়াত কাৰেণ্ট আহি যায় তেতিয়ালৈকে আমি বেলেগ এটা আছাম হিষ্ট্ৰীৰ কেইটামান কুৱেশ্যন কৰো মই কুৱেশ্যন কৰিম আপোনালোকে আনচাৰ দিব ঠিক আছে প্ৰথম কুৱেশ্যন শ্ৰীমন্ত শংকৰদেৱ ডাইদ ইন দ্য ইয়াৰ কোনটো বছৰত কোনটো বছৰত থ্ৰী কেতি শংকৰদেৱৰ মৃত্যু হৈছে কি হব ইয়াৰ ৰাইট আনচাৰ গৰম দিনৰ গিফ্ট পাৱাৰ এইটোৱে মেজৰ প্ৰব্লেম মই ফেচ কৰি আহিছো আৰু চাওক বাৰ মিনিটতেতো ক্লাছ কৰিব নোৱাৰো শ্ৰীমন্ত শংকৰদেৱ দায়িত কোনটো বছৰত দাই হৈছিলে থ্ৰী হ'ব ইয়াৰ শুদ্ধ উত্তৰ তাৰপিছতে আৰু এটা হু হেড ডিজাইন দা পাইক চিষ্টেম ইন আহোম কিংডম আহোম কিংডমত পাইক চিষ্টেমটো কোনে আনিছিলে চাওক চেষ্টাৰ অসাধ্য একো নাই যদি কাৰেণ্ট আজি সেইবুলি কিতাপৰ পৰা পঢ়ি দিম কিন্তু আহোম কিংডম কওক আনচাৰ কাৰেণ্ট আহি গ'ল মই বৰ্ডটো অন কৰো তেতিয়ালৈকে আনচাৰ কওক কোনে ডিজাইন কৰিছিলে পাইক চিষ্টেমটো মই দুটা অপশ্যন দিছো মমাই তামুলী আহ বৰবৰুৱা আৰু প্ৰতাপ সিংহা কি হব ইয়াৰ ৰাইট আনচাৰ প্ৰতাপ সিনহা আৰু মমাই তামুলী ভেৰি নাই বহুতে আনচাৰ দিব পাৰিছে কিন্তু আপোনালোকৰ আনচাৰটো অলপ ভুল হৈছে অলপ ভুল হৈছে মমাই তামুলী দীপজ্যোতিয়ে কৈছে বিটুৱে কৈছে মেৰা পেৰা ভাৰতে কৈছে ভেৰি নাইচ চাওকচোন আমাৰ পঢ়াৰ মনটো এতিয়াও লাইভ ৱাচিং বহুত হৈ আছে আৰু তেওঁলোকে আনচাৰ দি আছে ডেট ইজ কল্ড স্পিৰিট ৰাইট এইটোকে স্পিৰিট বুলি কোৱা হয় যে কাৰেণ্ট গ'ল বৰ্ডটো দুই মিনিটৰ কাৰণে অফ হ'ল কিতাপ দি পঢ়িলো কিন্তু পঢ়িলো আজি দিনটোৰ যদি চেটিছফেক্টৰী কিবা বস্তু আছিলে মোৰ কাৰণে এইটো আছিলে প্ৰতাপ সিংহা নহয় মমাই তামুলী বৰবৰুৱা হয় হু হেড লে লিড দ্য মোগল আৰ্মি ইন দ্য বেটল অফ চৰাইঘাট চৰাইঘাটৰ বেটলত কোনে মোগল আৰ্মি লীড কৰিছিলে দুটা অপশ্যন দিছো ৰাম সিং ওৱান আৰু জয় সিং ওৱান কি হ'ব ইয়াৰ শুদ্ধ উত্তৰ আপোনালোকে কমেণ্ট কৰক তেতিয়ালৈকে মই মোৰ ব'ৰ্ডটো অন কৰি লওঁ ঠিক আছে বৰ্ডটো অন কৰোতে মই এক মিনিটৰ কাৰণে পজ কৰিম ভিডিঅ'টো আপোনালোক কতো নাযাব ভিডিঅ'টোতে বনি থাকিব এই বুঝ সব হয়ে যাও মই এক মিনিটৰ কাৰণে পজ কৰিম ভিডিঅটো ঠিক আছে অল রাইট বহুতে কৈছে রাম সিং আসাম ইয়ার বুক টুয়েটি হয় আসাম ইয়ার বুক টুয়েন্টি রাম সিং ইজ দ্য ৰাইট আনসার দ্য বেটেল অফ ইটা খুলি ফাউট ইন দ্য ইয়ার অফ কিন্তু ইয়র বেটেল অফ হিটাকুলি ফাউট কৰা হৈছিলে হোয়াট ইজ দা ৰাইট আনসার গা কি হব ইয়াৰ শুদ্ধ উত্তৰ বেটেল অফ ইটা খুলি এভিওয়ান ইয়াৰ শুদ্ধ উত্তৰ কি হ'ব আপোনালোকে শুদ্ধ উত্তৰ দিয়ক আৰু এক মিনিট আপোনালোকে আই হো পাইম অডেবল ৰাইট নাও এতিয়া মই অডেবল আছোঁ আপোনালোকে মোক শুনা পাইছে বুলি মই আশা ৰাখিছোঁ আমাৰ লাষ্ট কুৱেশ্যনটো আছিলে কি লাষ্ট কুৱেশ্যনটো আছিলে চেল্ফ হেল্প গ্ৰুপৰ য়েছ অল ৰাইট মই এইটো কুৱেশ্যনৰ ফালে আকৌ আহিলোঁ এণ্ড বাফাৰ নাই হোৱা বাফাৰ নাই হোৱা মই ষ্টপ কৰিছিলোঁ মই কৈছিলোঁ আপোনালোকক যে মই ষ্টপ কৰিম ঠিক আছে আমি আনচাৰ দিব লাগিব এতিয়া অল ৰাইট আহিছে মেম নাও অ'কে অ'কে

শুদ্ধ হৈছেভিং ফৰ টু নেক্সটলৈ যাওঁ চাওক কি আছে ফলিং নভেল তলৰ কোনটো নভেলৰ কাৰণে হোমেন বৰগোহাঁই সময়াৰ্ভ হৈছে এটা সময় দি দিছো আপোনালোকক সেই সময়তে কিন্তু আনচাৰ দিব লাগিব বহুতে আনচাৰ দিছে চবৰ ভুল হৈছে কেইজনমানে কৈছে অকে ইয়াৰ শুদ্ধ উত্তৰ কি হ'ব ইজা ৰাইট আনচাৰ নাৱাৰ্ট ইজ দা ৰাইট আনচাৰ আগৰ কুৱেশ্যনটো

যুগ মানৱ নিশু মতকাৰ তাৰপিছতে আজি জুল পৰিস্মিতা দীক্ষিতা কে ডি মেৰা পাৰা ভাৰত নবীন গুণাজি চেষ্টা কৰি যাম বিএ ব্লগ চবে আনচাৰ দিছে বিএ আজি অলপ দেৰি হল নেকি বাৰু আপোনাৰ অহা কোকৰাঝাৰ আপোনালোকৰ গৌতম ছাৰ য'ত থাকে কোকৰাঝাৰ ইজ দা কোকৰাঝাৰ আমাৰ আধা কোকৰাঝাৰটো আছে হয়নে নহয় মুভিং এহেড দা ফাৰ্ষ্ট এংগলো বমিজ চাওক মনত ৰাখিব প্ৰথমটো এংগল বমিজ ৱাৰ এইটো ফাউট কৰা হৈছিলে কোনটো ইয়েৰত আমাক সুধিছে কোনটো ইয়েৰত হৈছিলে

ঠিক আছে অপশ্যন এ ইজ দা ৰাইট আনচাৰ টুৱেণ্টি ফ'ৰ হ'ব ইয়াৰ শুদ্ধ উত্তৰ ঠিক আছে মুভিং এ হেড নেক্সট কুৱেশ্যন চাওক নেক্সট কুৱেশ্যন কি আছে মেহনী হয়নে নহয় আমাৰ সকলোকে মেহনতি হাৰ্ড ৱৰ্কিং হ'ব লাগিব লাইক কৰা নাই ডু লাইক দা চেচন গাইজ এণ্ড কামেণ্ট সকলোৰে কৰিব লাগিব ঠিক আছে जो कसन ए इज द रईट आनसारी इज नज फर ऑफ इंडियन स्पेस प्रोग्राम इंडियन स्पेस प्रोग्राम পিতৃ বুলিয়ে তেওঁক কোৱা হয় আৰু তেওঁক আমি পাহৰিব নোৱাৰো বিক্ৰম আম্বালা চাৰাবাই ইণ্ডিয়ান এষ্ট্ৰনমাৰ এণ্ড ফিজিচিষ্ট আছিলে তেওঁ আৰু ৱাজ ওৱান অফ দ্য মষ্ট এণ্ডাৰ্ণিং এণ্ড ডাইনামিক ভিজনেৰিজ আছিল ভিজনেৰিজৰ ভিতৰত এটা এজন আছিলে ঠিক আছে মুভিং এহেড নেক্সট কুৱেশ্যন ভেৰি ইম্পৰ্টেণ্ট কুৱেশ্যন এই কুৱেশ্যনটো বহুত ইম্পৰ্টেণ্ট হয় ৱেৰ ইজ মোক যদি চিনি পায় ইয়াৰ পাৰিব সোনকালে কামেণ্ট ছেক্সনত ক'ব বহুতে হাৰ্ড ৰিয়েক্ট পৰি থাকে যেতিয়া কম্পিউটাৰটো লওঁ হাৰ্ট ৰিয়েক্ট এটা পাওঁ বৰ ভাল লাগে থেংক ইউ দেই মেম প্লিজ গিভ মি দা বেষ্ট কুপন ফৰ ফৰ দ্য বেট ফৰ টুৱেণ্টি টু থাউজেণ্ড বেট কিছুমানে কিন্তু আপোনালোকে শুদ্ধ উত্তৰটো দিব পাৰিব লাগিব এইটো শিৱসাগৰত আছে ঠিক আছে আমাৰ যুগ মানৱে আনচাৰ দিব পাৰিছে ভেৰিয়া চাওক কুৱেশ খোলা হাট বুঢ়া বায়ং ৰিজাৰ্ভ ফৰেষ্ট এই তিনিটা ফৰেষ্ট লোকেড ক'ত আছে কোনটো ডিষ্ট্ৰিক্টত লোকে টাইম ষ্টাৰ্ট নাও আপোনালোকৰ সময় আৰম্ভ হৈছে শিৱসাগৰ বহুতে কৈছিলে আচ্ছা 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 মই কিন্তু তেওঁৰ কামেণ্টটো চাওঁতে চাওঁতে চাগে মিছ কৰিলো হা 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 ইণ্ডিড মেম শিৱসাগৰৰ ছোৱালীক বিহু কুঁৱৰী বুলি কোৱা হয় অৱশ্যে কিন্তু শিৱসাগৰৰ সকলো ছোৱালী যদি মোক চাই আছে তেওঁলোকে বিহু কুঁৱৰী হয় অপশ্যন ডি ইজ ৰাইট আনচাৰ ডি হ'ব ইয়াৰ শুদ্ধ উত্তৰ শিৱসাগৰৰ ছোৱালীক বহুত ধুনীয়া ছোৱালী বুলিও কোৱা হয় শিৱসাগৰত বহুত ধুনীয়া ধুনীয়া ছোৱালী আছে

Article 368 is the right answer. Alright, moving ahead. Next question to Liza. যোৱাৰ আগতে অকণমান এইটো আপোনালোকক কৈ দিওঁ মই আৰ্টিকেল থ্ৰী পাৱাৰ অফ দা পাৰ্লিয়ামেণ্ট এমেণ্ড টু দ্য কনষ্টিটিউচন লেজ ডাউন মেনচন কৰে দুটা টাইপ অফ এমেণ্ডমেণ্টছ আৰু এইটো এটা ইণ্ডিয়ান কনষ্টিটিউচনৰ ওৱান টাইপ অফ এমেণ্ডমেণ্টত কি কৰে স্পেচিয়েল মেজৰিটি অফ দ্য পাৰ্লিয়ামেণ্ট লোকসভা এণ্ড ৰাজ্যসভা এণ্ড ছেকেণ্ড টাইপ অফ এমেণ্ডমেণ্টত কি কৰে ইজ বাই আপেচিয়েল বাই অ স্পেচিয়েল মেজৰিটি অফ পাৰ্লিয়ামেণ্ট উইথ দা ৰেক্টিফিকেশ্যন বাই দা হাফ অফ দা টেলিব

থেংক ইউকে অ'কে থেংক ইউ চ' মাছ গাইজ থেংক ইউ মই এনে ধেমালিহে কৈছো বাট আপোনালোকৰ ইমান নাই কামেণ্ট থেংক ইউ অ'কে এনিৱেইজ এনিৱেইজ নেক্সট কুৱেশ্যনটোলৈ যাওঁ কিন্তু ইয়াৰ শুদ্ধ উত্তৰটো চাই মেলিহে যাম নেক্সট কুৱেশ্যনটো লৈ যাম ইয়াৰ শুদ্ধ উত্তৰটো চাই এণ্ড ডেট ইজ প্ৰাইম মিনিষ্টাৰ চাওক ইয়াৰ যদি আমি কওঁ চেয়াৰমেন কোন হয় বাই ডিফল্ট চেয়াৰমেন কোন হয় বাই ডিফল্ট হয় আমাৰ পি এম চাৰ অ'কে

কি হব জে শৰ্মা স্বৰ্গদেৱেও আনচাৰ দিছে আই আমাৰ ভাগ্য আৰু দেই ত্ৰিনয়নে আনচাৰ দিছে ভেৰি নাইচ ইয়াৰ শুদ্ধ উত্তৰ কি হব ভিজিত ধ্ৰুৱে আনচাৰ দিছে আৰু মই বিচাৰো যে সবেই আনচাৰ দিয়ক উত্তৰ আমি এটা প্ৰশ্নতে পালো আৰু এটা কথা সুধো আপোনালোকক আপোনালোকে কামেণ্ট ছেকশ্যনৰ কেইটা ফ্ৰেণ্ডশ্বিপ কৰিলে নাই মানে কেতিয়াবা ৰেণ্ডম ফ্ৰেণ্ডশ্বিপ বহুত ভাল ফ্ৰেণ্ডশ্বিপ হৈ যায় চ' ফ্ৰেণ্ডশ্বিপ কৰিব ইট ইজ এ গুড থিং হয়নে নহয় বিন্দুৰ পৰা মনত আহিলে আজি মই বিপাচাৰ ৰিল চাইছো বিপাচাৰে বৰ ধুনীয়াকে ডান্স কৰি আছিলে কিবা এটা গানত মই গানটো পাহৰি থাকিলো এনিৱেজ আ মই কৈ দিছো অপচন এ বহুতে অপচন এ কৈছে বহুতে অপচন বেলেগ বেলেগ কৈছে অপচন এ হ'ব ইয়াৰ ৰাইট আনচাৰ ঠিক আছে টু দ্য লঞ্চ অফ দ্য ফাৰ্ষ্ট চাউণ্ডিং ৰকেট ফ্ৰম দা টুম্বা নিয়াৰ তিৰুৱৰ্ণনাথমপুৰম কেডলা ঠিক আছে ইণ্ডিয়ান স্পেচ প্ৰান স্পেচ প্ৰগ্ৰামৰ ভেৰি ইম্পৰ্টেণ্ট কুৱেশ্যন ফৰ এণ্ড কুৱেশ্যনটো কি হয় কুৱেশ্যনটো চাওকেনটো কি হয় চাই লওক আপোনালোক সকলোৱে পঢ়ক মই কৈ দিছো উইচ হাৰ্ভিং প্ৰভাইড ফৰ দ্য কমপ্লিট ইকুৱেলিটি অফ মেন এণ্ড উইমেন ইন ইণ্ডিয়া আজি এইটো মই এতিয়া মই ক্লাছ এটা কৰি আছিলো ক্লাছ টুৱেলভৰে মই ক্লাছ এটা কৰোঁ বাৰু

সময় শেষ নোহোৱাকৈ শুদ্ধ উত্তৰ দিব পাৰিছে অপচন এ পলিটিৰ কিছুমান কুৱেশ্যন মই নাভাবো যে আপোনালোকে ভুল কৰিব লাগে হয় নে নহয় বিটু হয় নে নহয় অজয় ধ্ৰুৱ বিলটু পৰিস্মিতা গোবিন্দ চাহু Travel, Thunder, Jay Sharma, Parishmita. Very nice. Moving ahead at your next question, Sao. Which traditional festival also known as Nara Singha Bihu? নৰসিংহ বিহু বুলি কাক কোৱা হয় কি হব ইয়াৰ উত্তৰ মোক কিন্তু সকলোৱে শুদ্ধ উত্তৰ ইয়াৰ দিব লাগিব দেই মই যে তেওঁ নামটো নাই লোৱা কেপচত লিখি দিছে তেওঁ এনিৱেজ বৰ্ডত মতৰ নাম লিখা আছে আৰু কি লাগে হয়নে নহয় মুভিং হেড ইয়াৰ লাইট আনচাৰ কি হব বহুতে আপোনালোকে হয়তো আনচাৰ দিব পাৰিছে অভিজিতে আনচাৰ দিব পাৰি এইটো কোনে লিখিছে কোনে লিখিছে হোৱাট ইজ ৰাইট আনচাৰ কি হ'ব ইয়াৰ শুদ্ধ উত্তৰ উই হেভ দা অপচন আমাৰ ওচৰত অপশ্যন আছে আমাৰ সময়ো আৰম্ভ হৈছে আৰু বহুতে পৰাগ পৰাগ এতিয়াও কৈ আছে পৰাগ মিচিং লোকৰ আমাৰ অনুৰাগ চিন্তি অকে ভেৰি নাইচ অনুৰাগ ভেৰি নাই নিশুৱে আনচাৰ দি আছে যুগ মানৱে আনচাৰ দি আছে আচ্ছা নিচু আপুনি সেই আনচাৰটো যে কৈছিলে ঠিকে কৈছিলে মই কুৱেশ্যনটো পাহৰি আছো কিন্তু মই কমেণ্ট ছেকশ্যনত সেইটো লিখি দিছিলো শুদ্ধকে ঠিক আছে ইয়াৰ ৰাইট আনচাৰ হ'ব অপশ্যন বি জন ৱাদে ইজ দ্য ৰাইট আনচাৰ জন ৱাডে হ'ব ইয়াৰ শুদ্ধ উত্তৰ আৰু আপোনালোকৰ বহুতে कमेंट सेक्शन और आंसर दिए मैं देखो क्लास एक बार पास बहुत दिए दिएगे थैंक यू सो मच मैं नेक्स्ट टाइम स्क्रीनशॉट पर क्लास ल्लास मेंशन करम दे ফাৰ্ষ্ট লোকপাল অফ ইণ্ডিয়া প্ৰথম লোকপাল অফ ইণ্ডিয়া হিচাপে তেওঁক এপইণ্ট কৰা হৈছে ফৰ্মাৰ জাষ্টিছ অফ চুপ্ৰিম কোৰ্ট আছিলে কি হ'ব শুদ্ধ উত্তৰ হোৱাট ইজ দা ৰাইট আনচাৰ घोष पिनकी चंद्र घोष इज दिटायर सुप्रीम जज पिनकी चंद्र घोषेज लोकपाल অফ ইণ্ডিয়া এণ্টি কাৰাপন ৱাটিং এহেড নেক্সট কুৱেশ্যন চাও নেম দা ৱেমেন প্ৰথম যদি ৱেমেনৰ কুৱেশ্যন আহে ভেৰি ইম্পৰ্টেণ্ট চাই ল'ব এইটো লিখি ল'ব ঠিক আছে পিডিএফটো যেতিয়া দিম আচ্ছা পিডিএফৰ কাৰণে কি কৰিব কাৰেণ্ট আছাম কাৰেণ্ট এফেয়াৰ্চ বাই ঋতিকা জাষ্ট এইটো আপুনি টেলিগ্ৰামত গৈ চাৰ্চ কৰি দিয়ক তাতে গ্ৰুপ এটা পাব মোৰ ফটো লাগি আছে জাষ্ট ইন কৰিলে ফুট

আনচাৰ দিবই পাৰিছে লেইলা চেঠ বুলি কৈয়ে দিছে বহুতে আৰু বেছি দেৰি নকৰো আপোনালোকে এনেও সময়ত আনচাৰ দিব পাৰিছে সময়মতে ৰাইট আনচাৰ ইজ লা ছেঠ লেলা চেঠ ৱাজ দা ফাৰ্ষ্ট ৱেমেন তেওঁ প্ৰথম ৱেমেন জাজ হয় অফ দেলহি কোৰ্ট শ্বি ৱাজ অলছ দ্য ফাৰ্ষ্ট ৱেমেন তেওঁৰ প্ৰথম ৱেমেন হয় বিকেম দ্য চিফ জাষ্টিছ অফ হাই কোৰ্ট অফ ষ্টেট অন ফিফ আগষ্ট নাইনটিন নাইনটি ওৱান নাইনটিন নাইনটি ওৱান এই চনটো মনত ৰাখিব অল ৰাইট বহুতে আনচাৰ দিব পাৰি আপোনালোকে অপচন আছে এন কি হ'ব যেনেকে আপোনালোকে মনত ৰাখিব বিচাৰে সেনেকে ৰাখিব পাৰে লেলা মজনু হিচাপেও মনত ৰাখিব পাৰে মনত ৰাখিলে হল কিছুমান কথা আমি মনত ৰাখিলে হল ইয়াৰ ৰাইট আনচাৰ কি হব ৰাইট আনচাৰ হ'ব লেট ডক্তৰ মামনি ৰয়ম গোস্বামী অপশ্যন বি বহুতে অপশ্যন বি কৈছে আকাশ জ্য়োতিৰে ৰিচা পাৰ্থ পৰিস্মিতা আনন্দা নাজিজ নিশু নবীন ট্ৰেভেল উইথ আহ ত্ৰিনায়ন বিতু কাৰাৱী থান্দাৰ থান্দাৰক বহুত দিনৰ পাছত দেখিছো দেই যি কি নহওক জ্ঞানপীঠ এৱাৰ্ড ফ্ৰম দা আচাম লেট ডক্তৰ ইন্দিৰা ইন্দিৰা গোস্বামী হু ৱাজ অলছ নাক আমি অলছ মামনি ৰম গোস্বামী হিচাপে এইটো মনত ৰাখিব কিন্তু একো নাই আগৰখিনি চাই ল'ব পাৰিব বা ভিডিঅ'টো চাও যদি কয় টু এক্সত চাই ল'ব আৰু পিডিএফ আচাম কাৰেণ্ট এফেয়াৰ্চ পাই যাব লিখি ল'ব ইয়াৰ শুদ্ধ উত্তৰ দিবলৈ হ'ব ইয়াৰ শুদ্ধ উত্তৰ দ্য ৰাইট আনচাৰ ইজ অপশ্যন বি অপশ্যন বি ৰাজেন্দ্ৰ প্ৰসাদ ইজ দ্য ৰাইট আনচাৰ কোনোবাই বৰ লম্বা মেছেজ এটা লিখি ডিলিট কৰি দিলে মই পঢ়িবই নাপালো লিখিলে লিখি দিব আৰু একো নাই মই পঢ়িম নহয়

কৰিব পৰা নাছিলে গা বেয়া আছিলে আচ্ছা কি হৈছে আপোনাৰ একো নাই এতিয়া আই হোপ আপুনি ভাল পাইছে উইচিং ইউ আ ভেৰী স্পীডেড ৰিকভাৰী আৰু সদায় ক্লাছটো চাবলৈ বা পি ডি এফ টো চাবলৈ যত্ন করিব ঠিক আছে ইয়ার হুদ্ধ উত্তর কি হইছে অপশন ডি অপশন ডি হইছে ইয়ার রাইট आंसर वेरी नाइस বহুত ইয়ার রাইট आंसर तू দিব পারিছে জ্ঞানপীঠ বলি কব পারিছে वेरी नाइस মুভিং এহেড नेक्स्ट क्वेश्चन सा তার আগতে কই देऊ জ্ঞানপীঠ अवार्ड ইটু হাইয়েস্ট লিটারোরি अवार्ड ইন ইন্ডিয়া গিভেন অ্যানুয়ালি ফর দা বেস্ট ক্রিয়েটিভ লিটারোরি রাইটিং টু দ্য ৰাইটাৰ্চ এনি টুৱেণ্টি ছেকেণ্ড শ্বিডিউল লেংগুৱেজ ৰেকগনাইজ ইন ইণ্ডিয়ান কনষ্টিটিউচন অলৰেড বৰ ধুনীয়া ডেছক্ৰিপশ্যন এটা আছে যদি এনেকে আপোনালোকে ওৱান লাইনৰ কৰি লিখিব বিচাৰে লিখি ল'ব পাৰিব হুইচ অফ দ্য ফলিং ইজ এন এৱৰ্ড তলৰ কোনোবা এটা এৱৰ্ড হয় যোনটো ইউনিস্ক'ৰ দ্বাৰা দিয়া হয় সেই এৱাৰ্ডটোৰ নাম কি সুধিছে আপোনালোকৰ সময় আৰম্ভ হৈছে হোৱাট ইজ দ্য ৰাইট আনচাৰ কি হ'ব ইয়াৰ শুদ্ধ উত্তৰ আচ্ছা আৰু এটা কথা আপোনালোকক কৈ দিওঁ যোনে যোনে চেশ্যনটো লাইক কৰা নাই লাইক কৰিব শ্বেয়াৰ উইথ ইয়াৰ ফ্ৰেণ্ডছ এণ্ড ডু ছাবস্ক্ৰাইব টু আড দা টুৱেণ্টি ফ'ৰ ছেভেন আচ্ছা মেম ডকুমেণ্টত টাইটেল এণ্ড স্কুল নেম ভুল থাকিলে ভেৰিফেকশ্যন কি কৰিব ভেৰিফেকশ্যনত কি কৰিব লাগে ডিপেণ্ডছ অন কিহৰ ভেৰিফেকশ্যন ভেৰিফিকেশ্যন কৰাইছে অনলাইন হয় যদি কিবা এটা লুপ হ'ল হ'ব চাই চেক কৰি মেলি ক'ব পাৰিম কৈ দিয়ক মই ইয়াতে চাই মেলি কাইলৈ কৈ দিম আপোনালোকক অপশ্যন আপোনাক চৰি অপশ্যন বি ইজ দ্য ৰাইট सो कलिंगा प्राइज इज द राइट आंसर कलिंगा प्राइज होय रेगुलर चनेलो कोइसे जे शर्मायो कोइसे बहुतै कोइसे यस ऑप्शन बी इज द राइट आंसर कलिंगा प्राइज एटू फॉर द पॉपुलराइजेशन ऑफ साइंस एंड अवार्ड गिवन बाय यूनिस्को यूनिस्को फुल फॉर्म कमेंट सेक्शन में चाहिए बाय एक्सेप्शनल स्किल इन द प्रेजेंटिंग साइंटिफिक आइडियाज टू ले पर्सन नॉर्मल पर्सन ऑलराइट मूविंग अहेड नेक्स्ट क्वेश्चंस ऑफ যাৰ ফুল ফৰ্ম লাল বাহাদুৰ শাস্ত্ৰেচনেল একাডেমি অফ এডমিনিষ্ট্ৰেশ্যন কি হ'ব ইয়াৰ শুদ্ধ উত্তৰ সকলোৱে ইয়াৰ শুদ্ধ উত্তৰটো মই সকলোৰে পৰা বিচাৰো কাৰণ আমি এইটো পায়েই থাকো হয়নে নহয় আমি এইটো পাইয়ে থাকো হোয়াট ইজ দ্য রাইট আনসার কি হবো ইয়ার রাইট আনসার এন্ড বহুতে অপশন সি কইছে কোড এফিডেফিট করিলে হবনে কোড এফিডেফিট নামতহে হয় নাম চেঞ্জ হইছে নাম চেঞ্জ আইছে তেতিয়া হয়

এজ দা নেচনেল একাডেমি অফ এডমিনিষ্ট্ৰেশ্যন ফৰ ট্ৰেইনিং কেৰিয়াৰ চিভিল চাৰ্ভেন্ট হয় নে নহয় চিভিল চাৰ্ভেণ্টৰ কেৰিয়াৰ ইয়াতে দিয়ে হয় নে নহয় ইয়াতে ষ্টাৰ্ট হয় লাভাচনা ইজ এ ড্ৰিম এইটো এটা ড্ৰিম হয় মানুহৰ

মেম আপোনাৰ মুখৰ মাত বহুত ভাল লাগে থেংক ইউ ৰিংকু মণ্ডল থেংক ইউ চ' মাছ হোৱাট ইজ আনচাৰ অফ ইয়াৰ শুদ্ধ উত্তৰ কি হ'ব আপোনালোকৰ সময় কিন্তু আনচাৰ ইজা মহাবিদ্যা মহাবিদ্যা ইজ দ্য ৰাইট আনচাৰ কিছুমান জেগাত কমন চেঞ্চো লাগে বাচ্ছো কিছুমান জেগাত কমন চেঞ্চ লাগে হয়নে নহয় সময় আৰম্ভ হৈছে জনাব চবেই কামেণ্ট কৰক যোনে যোনে চাই আছে নিজে আপোনালোকে মগ দিছে বুলি ভাবি কামেণ্ট কৰক লাইক কৰি দিব তো আৰু সাবস্ক্রাইব কৰি দিব আমাৰ চ্যানেলটো ইয়ার হুদ্ধ উত্তর কি হবো হোয়াট ইজ দা রাইট আনসার অফ দিস দা রাইট আনসার ইজ অপশন ডি গুণাভিরাম বড়ুয়া ইয়েস গুণাভিরাম বড়ুয়া ইজ দা রাইট আনসার রেগুলার কেডি বিএইচ বিটু সপ্তর্ষি সিমন্ত সাগরিকা রুবি আকাশ মন্দ্রিতা পার্থ আনন্দ কৃষ্ণ রেচা থান্দার মাথু পরিস্মিতা নাজেস পিটু শান নিশু ধ্রুব মহেন্দ্র বহুত অ্যানসার ইয়েস এ ভেরি নাইস সবার নাম এক্কে লেঠারি পকি কইছো আৰু ইমান এনিৱেজাৰ কি হ'ব ইয়াৰ ৰাইট আনচাৰ চাক্তিপীঠ বুলি কোৱা হয় সেইটো শক্তিপীঠে হয় মই আপোনালোকক আগতে ইয়াৰ ষ্টৰি কৈছো টো

কীর্তন কানাইন এই ড্রামা ট্র্থ কোন হয় কি হব ইয়ার হাট ইজ দা রাইট আনসার কৰি আর শুদ্ধ উত্তর দিব যুনে যোনে লাইক কৰা নাই ডু লাইক দ্যান ফর মি প্লিজ কামন ইউ কেন ডু ইট আই নো এন্ড কি আসলে গান কাম কামন না না ইউ কেন ডু ইট হয় না হৈছেড নেচন আচ্ছা গানটো মোৰ পটককে মাইণ্ডত আহিয়ে থাকিব কি আছিলে কামন ইউ কেন ডু ইট কামেণ্ট কৰি জনাবিং ইজ পিক ইন ইণ্ডিয়া ইণ্ডিয়াৰ হাইষ্ট পিক কোনটো হয় হোৱাট ইজ ৰাইট আনচাৰ কি হ'ব ইয়াৰ ৰাইট আনচাৰ আৰু এটা কথা কোনালোকে বহুতে চাগে ইউটিউবত চালে এটা এড আহে সেই এডটো ইচ্ছনৰ টেম্পলৰ কাৰণে হয় হয়নে নহয় আৰু তাত এযোৰ তাত মানে তেওঁ হেৰি বিচাৰে অলপ লক্ষ্মী হেল্প বিচাৰে যদি দহ টকা বিছ টকা ত্ৰিশ টকা যিমানে হেল্প পাৰে হেল্প কৰি দিব আমাৰ মন্দিৰ এটা বনিছে ভাল লাগে হয় নে নহয় ইয়াৰ ৰাইট আনচাৰ কি হ'ব অপচন এ অপচন এ গডৱিন অষ্টেন ইজ দা ৰাইট আনচাৰ অপচন এ যোনে জোনে কৈছে শুদ্ধ হৈছে আপোনালোকৰ আনচাৰ ৰাইট হৈছে ঠিক আছে অল ৰাইট নেক্সট চাওক নেক্সট কি হ'ব নেক্সট কুৱেশ্যনটো চাওক কি আছে হু হেড ডিক্লেয়াৰ্ড কোনে ডিক্লিয়াৰ কৰিছে ডেম'ক্ৰেচি ইজ এ গভাৰমেণ্ট অফ দ্য পিপল বাই দ্য পিপল এণ্ড ফৰ দ্য পিপল এইটো এটা বহুত ডাঙৰ বহুত ডাঙৰ ষ্টেটমেণ্ট হয় ইণ্ডিয়াৰ ডেমক্ৰেছি ইজমেণ্ট অফ পিপল বাই দীপল এণ্ড ফৰ দা পিপল কোনে কৈছে ডিক্লিয়াৰ কোনে কৈছে গড ৱিন গড ৱিন আগৰ আনচাৰটো কৈ আছে ইয়াৰ ৰাইট আনচাৰ কি হ'ব বহুতে লিংক অন বুলি কৈছে ৰাইট আনচাৰ ইজ আব্ৰাহাম অপশ্যন যদি চি আপোনালোকে আনচাৰ দিছে ৰাইট আনচাৰ আপোনালোকৰ হোম ৱৰ্ক হয় আশা কৰো এই হোমৱৰ্কটো মই বা হোম টাস্কটো মই আপোনালোকে কমেণ্ট ছেকশ্যনত লিখাহে দেখো আজি ক্লাছটো ইয়াতে সমাপ্ত কৰিছো ইয়াৰ পাছত মোৰ আকৌ এটা লাইভ আহিব আছে আৰু ভৰি বিষাইছে মোৰ ঠিক আছে সো আজিৰ ক্লাছটো ইয়াতে সমাপ্ত কৰিছো এটো কমেন্ট সেকশনত জনাবো এটো কমেন্ট সেকশন নহয় এটো হয় চ্যাট বক্স কমেন্ট সেকশন এক্সট্রা কি আছে জনাবো আপোনালোকে ইয়াৰ আনসার আৰু আখা কৰিছো ক্লাসেস বৰ বহুত হেল্পফুল হৈছে আকো লগ পাম কাইলৈ কাইলৈ 4টা বজাতো ক্লাস আছে আৰু মোৰ ক্লাস আছে 8টা বজাতো দুটাতে জয়েন কৰিবো কাইলৈ এ পি এছ চিৰ ফাউণ্ডেশ্যনৰ যোনটো ক্লাছ কৰিম সেইটো ষ্টেটমেণ্টৰ কুৱেশ্যন থাকিব অলপ লেভেলটো হাই কৰিম ঠিক আছে চ' সেই হাই লেভেলৰ ক্লাছৰ কাৰণে কাইলৈ জইন কৰিব মোক আজি ইয়াতে সামৰিছোঁ ধন্যবাদ মোক জইন কৰাৰ কাৰণে সকলোৰে হেল্থ ভালে হওক প্ৰস্পেৰিটিয়া হওক আৰু সকলোৱে আপোনালোকে ফ'কাছ যাতে কৰিব পাৰে লাইফত মোৰ এইটোৱে উইচ আছে থেংক ইউ চ' মাছ ফৰ জইনিং মি মোক জইন কৰাৰ কাৰণে ধন্যবাদ আকৌ লগ পাম টিল দেন কিপ লাৰ্ণিং আৰু কমেণ্ট কৰিবলৈ নাপাহৰিব থেংক ইউ গাইজ বাই নাই আহিব আহিব আপুনি বহুত ধুনীয়া লাষ্টলৈকে কৈ গৈছে দেই থেংক ইউ বাই